হেল্ল' এভৰিৱান মোক বহুতে সুধি আছিলে যে স্যাৰ পিডিএফ খিনি দিয়ক সো মই গোটেইখিনি সিস্টেমেটিকলি এটা জেগালৈ লৈ আহিলোঁ হেতু হৈছে লিংক ট্ৰি ইয়াত তোমালোকে এটা চাৰিটা বস্তু দেখিছা তোমালোকে যদি ইউটিউব চেনেলটো এক্সেছ কৰিবলৈ বিচাৰা তেতিয়াহ'লে ইউটিউবত ক্লিক কৰিলে হ'ব ইউটিউব চেনেলটো খোল খাই যাব ঠিক আছে তোমালোকে যদি বিচাৰা যে স্যাৰ মোক পিডিএফ খিনি লাগে ইয়াত খুলিলে সব পাই যাবা পিডিএফ পাই যাবা অল পিডিএফ লাহে লাহে মই আপডেট কৰি গৈ আছোঁ গোটেইখিনি ইয়াতে পাই যাব সো মই গোটেইখিনি এটা জেগালৈ লৈ আহিলোঁ যাতে তোমালোকৰ সুবিধা হওক ইয়াত মই ৰিসেন্ট এটো এড কৰিছোঁ ৱৰ্ক পাৱাৰ এনাৰ্জি এণ্ড ৰোটেশন সো তাত মই সলিউশনছ কিনো দি দিছোঁ তো মই ইয়াৰ সলিউশনছ কিনো আপডেট কৰিম সিওএমৰ ৰোটেশনৰ এতিয়া ৱৰ্ক পাৱাৰ এনাৰ্জি সলিউশন দি দিছোঁ এইখিনি কোৱেশ্চন কহিলে মোৰ মতে মোৰ দেন এনাফ যদি ভালকৈ পঢ়া ন মোৰ দেন এনাফ এতিয়া মই ইয়াৰ ৱৰ্ক পাৱাৰ এনাৰ্জি ৰোটেশনৰ এমসিকিউ দিম এই লিংকটোতে সব পাই থাকিবা আপডেট আহি থাকিবা মই ইউটিউবত আপডেট দি থাকিম যে মই ইয়াত পিডিএফটো দিছোঁ গ্ৰুপটো দি থাকিম পিডিএফটো দিছোঁ সো ইয়াত গোটেইখিনি সিস্টেমেটিকলি পাই যাবা মোৰ এতিয়া একচুৱেলি অকমান লজিষ্টিক ইস্যু কাৰণে ভিডিঅ' বনাব পৰা নাই মোৰ অলপ প্ৰব্লেম হৈ আছে মই বাহিৰত আছোঁ অলপ সো এইটোতে সব বস্তু তোমালোকে পাই যাবা ঠিক আছে ওকে